নমস্কার বন্ধুসকল, স্বাগতম জানাইছো এম জে ৰিভিউৰ আন এটি বিশেষ ভিডিঅ'লৈ। আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছো এখন চিনেমাৰ ৰিভিউ। যোৱা 3 মাৰ্চত সমগ্ৰ অসমৰ ছবি গৃহত অৰ্থাৎ যোৱা শুক্ৰবাৰে এখন চিনেমা ৰিলিজ হৈছিলে, যিখন চিনেমাৰ নাম হৈছে দিছপুৰত গাভৰু। আৰু এই দিছপুৰত গাভৰু ছবিখন চাই মোৰ কেনেকুৱা লাগিলে মোৰ ব্যক্তিগত মতামত জনাম আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে। লগতে আপোনালোকৰ পকেটৰ ধন খৰচ কৰি এই ছবিখন চোৱাৰ কিবা কাৰণ আছেনে নাই সেই বিষয়ে সবিশেষ জনাম। গতিকে এই ভিডিঅ'টি আপোনালোকে শেষলৈকে চাই থাকিব। দিছপুৰত গাভৰু, আৰু এই দিছপুৰত গাভৰু নামটো শুনি পেলাই আপোনালোকৰ মনত যি ভাৱ আহিছে, যি ফিলিংছ আহিছে, সেইটোৱে ৰাইট। তাতকে আৰু বৰ বিশেষ এই ছবিখনত একো নাই। গুৰুজনাই যে হাতী মাৰি ভৰকাত ভৰাইছিলে, ঠিক তেনেকুৱা ধৰণে ডাইৰেক্টৰে বহুত ভাবি চিন্তি, বা যোনে এই নামটো ৰাখিছে বহুত ভাবি চিন্তি এই নামটো ৰাখিছে। আৰু এই নামটো শুনি আপোনালোকৰ মনত যি ভাৱ আহিছে সেয়াই একদম ৰাইট, আৰু তাকেই খুব সুন্দৰকে ইয়াক উপস্থাপন কৰা হৈছে। গতিকে এই দিছপুৰত গাভৰু ছবিখন একচুৱেলি লিখিছে, ইয়াৰ কনচেপ্ট হৈছে এ এম ৰহমান। ভুলকে নুশুনিব, এ আৰ ৰহমান নহয়, এ এম ৰহমান। আৰু এই ছবিখনক পৰিচালনাও কৰিছে এ এম ৰহমান আৰু অসীম বৈশ্যই। লগতে ইয়াত অভিনয় কৰিছে হিৰণ্য দাস, লগতে ফেৰী পিয়া আৰু জেফি বক্সি, আৰু বহুত কলা কৌশলে অভিনয় কৰিছে। আৰু এই ছবিখন চাওঁতে মোৰ যি মনোভাৱ, মোৰ যি ব্যক্তিগত অনুভৱ, মই যদি দুআষাৰত আপোনালোকক ক'বলৈ যাওঁ, এটা সৰু কাহিনীৰে আপোনালোকক বুজাই দিছো। আপোনালোকে সাংস্কৃতিক অনুষ্ঠান চাবলৈ গৈছে, অৰ্থাৎ বিহু চাবলৈ গৈছে, তাতে ফিটা কাটিলে, মঞ্চ মুকলি হল, তাৰপিছত আহিলে নিৰ্দিষ্ট বক্তাৰ দুআষাৰ ভাষণ। আৰু এই নিৰ্দিষ্ট বক্তাৰ দুআষাৰ ভাষণটো যে 2 ঘণ্টাৰ ভাষণ হয়, আপোনালোকে সাংস্কৃতিক অনুষ্ঠান চাবৰ কাৰণে ৰৈ ৰৈ যিটো চিটুৱেশ্যন হয়, আপোনালোকে নিশ্চয় ভুক্তভোগী তেনেকুৱা এটা চিটুৱেশ্যনৰ। আৰু সেই চিটুৱেশ্যনত একদম পাৰফেক্টভাৱে মেটছ কৰে এই চিনেমাখন, এই দিছপুৰত গাভৰু চিনেমাখন। গতিকে আপোনালোকে হয়তো ধৰিব পাৰিছে এই চিনেমাখন কেনেকুৱা ধৰণৰ চিনেমা। একদম সঁচা কথা ক'বলৈ গ'লে এই ছবিখনৰ ট্ৰেইলাৰ কেতিয়া ৰিলিজ হৈছিলে, কি হৈছিলে মই একদম অৱগত নহয়। মই হঠাৎ চিনেমা হলৰ আগেদি পাৰ হৈ গৈ আছিলোঁ, চিনেমা হলৰ সন্মুখত এখন অসমীয়া পষ্টাৰ দেখি পেলাই মই ৰৈ গ'লোঁ। মই চালোঁ যে ইমান ডাঙৰ পাৰ্টিৰ, যাত্ৰা পাৰ্টিৰ পষ্টাৰ এখন কোনে লগালে। তাৰপিছত ভালকৈ পঢ়ি পেলাই চালোঁ যে এইখন এখন অসমীয়া ফিচাৰ ফিল্ম, তাকো অলৰেডি ৰিলিজ হৈ গৈছে। মই এইটো শনিবাৰৰ কথা কৈ আছোঁ। নেক্সট ডে মই এজন ফ্ৰেণ্ড লৈ পেলাই ৰবিবাৰে চিনেমাখন চাবলৈ গ'লোঁ, আৰু কপাল ভাল 12 জনমান দৰ্শক হৈছিলে। তেনেকৈ আমি চিনেমাখন চাবলৈ সুযোগ এটা পালোঁ। আৰু কথাটো হৈছে কি যে চিনেমা হলত মই প্ৰায়ে কফি বা পপকৰ্ণ নাখাওঁ। আচলতে বহুত দামী হয়, একাপ কফিত 50 টকা লয়, আৰু পপকৰ্ণত অলপমান পপকৰ্ণতে 70 টকা লয়। আৰু ইমান কষ্টলি বস্তু আমি খাব নোৱাৰোঁ, সিমানখিনি আমি মানে খৰচ কৰিব, বহন কৰিব নোৱাৰোঁ। কিন্তু এই চিনেমাখন চাওঁতে মই 2 কাপ কফি খাইছোঁ আৰু 70 টকাৰ পপকৰ্ণ খাইছোঁ। আপোনালোকে ভাবক, প্ৰায় 2 ঘণ্টাৰ আশে পাশে আছে এই ছবিখন, মই একজেক্ট টাইমটো চোৱা নাই। এনেকে চিনেমা বনালে, এনেকে যদি আপোনালোকে চিনেমা বনায়, অসমীয়া চিনেমাৰ ভাল দিন আহিব, কেনেকে আহিব ভাই? আমি সাধাৰণ ছোৱালী গৈ, উচ্চাকাংক্ষিত ছোৱালী এজনী গৈ পলিটিকেলি মেৰপেকত পৰি পেলাই নিজকে সফল কৰিব গৈ পেলাই কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন পৰে, তেনেকুৱা ধৰণৰ সেই চিনেমাখন আগবাঢ়ে। মই গোটেই কাহিনীটো নকওঁ, স্পইলাৰ হৈ যাব হয়তো যিবিলাকে চাম বুলি ভাবি আছে, বা কিবা তেওঁলোকৰ কাৰণে কাহিনীটো মই কৰি দিওঁ। খুব তেনেধৰণে আগবাঢ়ে কাহিনীটো, তাৰপিছত কি হয় সেই বিষয়ক লৈয়ে ছবিখন আগবাঢ়িছে। কিন্তু তেনে স্তৰত ক'বলৈ গ'লেও এখন ছবি উপস্থাপন কৰোঁতে একচুৱেলি এনেকেতো নহয় যে আপোনালোকে ছবিখন অতিথিত বা কোনোবা ইউটিউব চেনেলত ৰিলিজ দিছে। আপোনালোকে চিনেমাখন বনাইছে, চেঞ্চৰ বৰ্ডৰ পৰা চেঞ্চৰ কৰি আনি পেলাই ছবি গৃহত ৰিলিজ দিছে। মই ছবিখন যেতিয়া চাবলৈ গৈছোঁ, যাওঁতে 50 টকা খৰচ হৈছে, আহোঁতে 50 টকা খৰচ হৈছে। এইটো এটা জাষ্ট মই উদাহৰণ দিছোঁ। আৰু টিকটৰ মূল্যটো 100 টকা ধৰি ললোঁ, এই 200 টকা হ'ল, কিবা চাহ এটা খাওঁতে 50 টকা গ'ল, 250 টকা। 250 টকাৰে এনেকুৱা এখন ছবি এতিয়াৰ সময়ত কিয় চাব লাগে, কি দৰকাৰ আছে এনেকুৱা এখন ছবি চোৱাৰ কাৰণে? তাতকৈ বহুত ভাল ভিডিঅ', বহুত ভাল চিনেমা ইউটিউবত ফ্ৰীতে আছে, আপোনালোকে ঘৰত বহি বহি চাওক। আপোনালোকৰ যদি চিনেমা বনাবৰ মনেই আছিলে, চিনেমা বনাই আপোনালোকে ভালেই পায়, বা কিবা এনেকুৱা ধৰণৰ কলা সংস্কৃতিৰ কাম কৰি ভালেই পায়, আপোনালোকে প্ৰডিউচ কৰিছে, ঠিকে আছে। অসমত বৰ্তমান সময়ত নৱপ্ৰজন্মৰ বহুত বহুত টেলেণ্টেড চিনেমাটোগ্ৰাফাৰ, ডাইৰেক্টৰ আছে, তেওঁলোকক মাতক, তেওঁলোকৰ কাৰণে আপোনালোকে প্ৰডিউচ কৰক, তেওঁলোকক ষ্টৰী ৰাইটিং, স্ক্ৰীণ প্লে লিখিব দিয়ক, তেওঁলোকক ডাইৰেকশ্যন কৰিব দিয়ক, এখন ভাল চিনেমা হৈ আহিল হয়। আপোনাৰ এই চিনেমাখন যেনেকে ডাইৰেকশ্যন কৰিছে, বাপৰে বাপ ভাই, এনেকে ডাইৰেকশ্যন কৰিলে আৰু অসমীয়া চিনেমাৰ ভাল দিনটো আৰু কেতিয়া আহে আৰু আপোনালোকেহে জানে। তাৰোপৰি ইয়াৰ কাহিনী কথা নকওঁ, আৰু চিনেমেট'গ্ৰাফি একচুৱেলি কাক বোলে? ট্ৰাইপড এটাত কেমেৰা এটা লগাই দিয়ক, ৰেকৰ্ডিং চুইচটো টিপি দিয়ক, তাৰ আগত এক্টিং চলি আছে, বাছ চিনেমেট'গ্ৰাফি হৈ গ'ল। এই গোটেই ছবিখনত ফ্ৰেমবিলাক যদি চোৱা যায়, বাছ এক জেগাত কেমেৰা এটা বহাই থৈ দিছে, এক্টিং চলি আছে, বাছ হৈ গ'ল।
আটাইতকৈ ডাঙৰ কথা এই ছবিখনৰ কণ্ঠত যদি আপোনালোকে গানৰ বিষয়ত যায় জুবিন গাৰ্গ দিকসু আৰু বহুত নামী দামি নাম জড়িত হৈ আছে আৰু এক্টিংৰ কথা কবই না যাও বাপ ৰে বাপ সবে কি এক্টিং ফালি দিছে মই গৈছোঁ নহয় একদম ফালি দিছে এক্টিং এই ছবিখনত যদি মই ৰিভিউ দিব লগা নহল হয় তেতিয়া হলে মোটামুটি 20 মিনিটমান চাই পলাই উঠি আহিব লাগিল কিন্তু উপায় নাই মই এখন ছবি চাই পলাই ৰিভিউ দিওঁ ভাল লাগে নে বেয়া লাগে মন ব্যক্তিগত মতামত জনাও আপোনালোকক সেই কারণে উপায়হীন হৈ যাব লগা হৈছে এই ছবিখন তেনে স্থলত মই কবলৈ গলে যে এই ছবিখন আপোনালোকে একচুয়ালি সিনেমা হলত ৰিলিজ দিয়াৰ কোনো যুক্তিয়ে দেখা নাপাওঁ মই আসলে কি কারণত আপোনালোকে ৰিলিজ দিছে মই বুজিয়ে নাপাওঁ এইখন আপোনালোকে যদি ইউটিউব চেনেলত ক'ৰবাত দিলে হয় কথাটো সুকীয়া আছিলে মানুহে পইচা খৰচ কৰি এনেকুৱা এখন কেনেকৈ চাব কিয় চাব মই সেই অৰ্থতে বুজি পোৱা নাই আচলতে তাৰোপৰি আন এটা কথা যদি কবলৈ যাওঁ মই আপোনালোকক যে অসমীয়া চিনেমাৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ছবিবিলাকে আমাৰ অসমৰ যিবিলাক কোনোদিনে ধৰি লওক অসমীয়া চিনেমা চোৱা নাই বা বাহিৰৰ পৰা আহি পেলাই চাইছে বা যিসকলে চিনেমা হলত আজিলৈকে অসমীয়া চিনেমা চোৱা নাই বা এইবিলাক এইখনে প্ৰথম চালোঁ মই বিদ্যা কৈছোঁ আপোনালোকক কাণত ধৰি উঠা বহা কৰিব সি আৰু লাইফত অসমীয়া চিনেমা চিনেমা হলত পইচা খৰচ কৰি চাবলৈ নাযায় তেনে ক্ষেত্ৰত আপোনালোকৰ বহুত বেছি দায়িত্ব থকা দৰকাৰ এখন চিনেমা বনাওঁতে এতিয়াৰ সময়ত এটলিষ্ট মাজতে আগতে কিবা হৈ গ'ল হ'ল আৰু এতিয়া আৰু সেনেকৈ নচলে মই বেছি অৱগত নহয় চিনেমাখন কেতিয়া কি শ্বুট কৰিছিলে কিন্তু মোৰ এটা ফিল হৈছে যে চিনেমাখন ৰিচেণ্টলি শ্বুট কৰা চিনেমা নহয় এই চিনেমাখন হয়তো বহুত আগতে শ্বুট কৰিছিলে হয়তো কিবা কাৰণত টেকনিকেল ইছ্যুৰ কাৰণে ৰিলিজ হোৱা নাই দিয়া নাছিলে তেনে ক্ষেত্ৰতো আপোনালোকে এই ছবিখন পকেটৰ ধন খৰচ কৰি পেলাই চাব লগা চিনেমা একেবাৰেই নহয় মুঠেই নহয় হয়তো মোৰ অপিনিয়নৰ লগত মোৰ মন্তব্যৰ লগত আপোনালোকৰ মন্তব্য নিমিলিব পাৰে কিন্তু মোৰ ষ্ট্ৰংলি ৰিকমেণ্ডেড যিসকলে অসমীয়া চিনেমা বৰ্তমান সময়ত বা অসমীয়া নহয় যিকোনো চিনেমা চিনেমা চাই ভাল পায় তেওঁলোকে এই চিনেমাখন হেৰিত চিনেমা হলত গৈ টকা খৰচ কৰি পেলাই চাবৰ কাৰণে কোনো প্ৰয়োজন নাই কোনোৱে প্ৰয়োজন নাই এই দিশপ্ৰত গাভৰু চিনেমাখনৰ লগত জড়িত নিৰ্মাতা বা কলা কৌশলী তেওঁলোকৰ লগত ব্যক্তিগতভাৱে মোৰ কোনো ধৰণৰ বেয়া মনোভাৱ নাই কিন্তু এজন সাধাৰণ দৰ্শক হিচাপে মই চিনেমাখন চাই পেলাই যিটো অনুভৱ কৰিছোঁ সেই কথাটোহে মোৰ মনৰ ভাৱটোহে আচলতে প্ৰকাশ কৰিছোঁ বাকী আপোনালোকৰ মনত কিবা দুখ দিয়া কিবা দিয়া এনেকুৱা ধৰণৰ মোৰ কোনো মনোভাৱ নাই কিন্তু এজন দৰ্শক হিচাপে চাই পেলাই মই যিটো ফিল কৰিছোঁ সেইটোহে আচলতে মই ৰাইজৰ আগত দাঙি ধৰিছোঁ বাকী এই চিনেমাখনত যিবিলাক সংলাপ ইয়াত কোৱা হৈছে বহু ক্ষেত্ৰত মই কেতিয়াবা চাই থাকোঁতে এনেকুৱা যেন লাগিছে যে মই যাত্ৰা পাৰ্টিয়ে চাই আছোঁ সঁচা কথা কৈছোঁ মই এনেকুৱা লাগিছে যে যাত্ৰা পাৰ্টিয়ে চাই আছোঁ তাৰোপৰি ইয়াৰ প্ৰনাউঞ্চিয়েশ্যন অসমীয়া ভাষাৰ অসমীয়া চিনেমা এখন অসমতে শুদ্ধভাৱে যদি উচ্চাৰণ নহয় তেতিয়াহ'লে বহুত দুখ লগা কথা প্ৰনাউঞ্চিয়েশ্যনৰ ক্ষেত্ৰতো ইয়াত বহুত মই ক্ৰতি দেখা পাইছোঁ বাকী মোৰ অপিনিয়নৰ লগত আপোনালোকৰ অপিনিয়ন নিমিলিব পাৰে কিন্তু মই যিটো চাই অনুভৱ কৰিছোঁ মই সেইটো আপোনালোকৰ লগত প্ৰকাশ কৰিছোঁ একচুৱেলি কাৰণ এই এখন ছবিয়ে অনাগত দিনত আহিব লগা বহুত ছবিৰ ওপৰত প্ৰভাৱ পেলাব সেইকাৰণে আচলতে এই কথাখিনি ক'ব লগা হৈছে লগতে যিসকলে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কৰি দিয়ক লগতে আপোনাৰ বন্ধুবৰ্গৰ মাজত এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিব